নমস্কাৰ, আকৌ আহি গ'লো আপোনালোকৰ মাজলৈ ধুনীয়া ধুনীয়া খানালৈ। আজি একদম মজা মজা খানা আছে। এইফালে ভাত আছে অলপ, আৰু এইফালে চালাড আছে ঘেঁহু, আৰু এইফালে পিঁয়াজ, আৰু ধুনীয়া একদম জলকীয়া চাটনি বনোৱা আছে, একদম মজা। আৰু এইফালে ধুনীয়াকৈ দেখিছেই নহয় আৰু এইটো ধুনীয়াকৈ চিকেন কাৰী, আৰু এইফালে আছে ৰুটি, ভাত ৰুটি দুয়োটাই খাম আজি এইপিনে ধুনীয়াকৈ। মুৰ্গী মাংস কাৰীৰ লগত বনোৱা আছে, খাই আহিম আৰু দেই, বৰ বেছি দেৰি নকৰিম। আপোনালোকে ভিডিঅ'টো চাওক আৰু অলপমান এনজয় কৰক, ভিডিঅ' চাই ভাল লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব চেনেলটো ছাবস্ক্রাইব কৰিব নাপাহৰিব। তেতিয়াহ'লে আৰম্ভ কৰি দিছোঁ দেই। এইফালে ৰুটি এজাপ লৈ লৈছোঁ ধুনীয়াকৈ, আৰম্ভ কৰি দিছোঁ ধুনীয়াকৈ। মজা চাটনি পিয়াজ লৈ লৈছোঁ ধুনীয়া, চাটনি কালা কি মজা। তেজপাত যা মই ঢেউ ওলাইছোঁ সে ভাতটো দি দিওঁ। চাটনি এনেকৈ ভাতটো খাই লওঁ।
মজা।